নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ অন্য এক নতুন ভিডিঅ'ত তো এইটো ভিডিঅ'ত মই ক'ম যে যদি আপুনি চৰকাৰী চলাৰ ল'ব বিচাৰিছে পি এম সূৰ্যাঘৰ আঁচনিৰ অধীনত তেনেক্ষেত্ৰত আপোনালোকে অনলাইন আবেদন করব আর এই আবেদনটা আপনার মোবাইলের মই মানে স্টেপ বাই আপনার দেখাম ভিডিও স্কিপ চাব যদি ভিডিওটি ভাল লাগে লাইক এটা করে দিব চেলে নতুন সাবস্ক্রাইব করে দিবস বেলাইকনো ডাই দিব তো বলব ভিডিওটা আরম্ভ করবো তো প্রথমে আপনি আপনার মোবাইল গুগল ক্রম ওপেন গুগল ক্রমটা ওপেন করে লওয়ার পিছনে সার্চ বারত টাইপ করে দিব পি এম সূর্য গভ ডট ইন তো সার্চ করে দিলে এফিসিয়াল ওয়েবসাইটত তার পিছত আপনি তলল লৈ যাব তলল লৈ পিছত আপনি চাব পারে ইয়াত এপ্লাই ফর রুফটপ সোলার আছে তো ইয়াত আপনি ক্লিক কৰি দিব লাগিব তো ক্লিক কৰি দিয়া পিছত এনেকুৱা এখন ইন্টারফেস আহিব আপনি ইয়াত ৰেজিষ্টাৰ হিয়াৰ আৰু ইন হিয়াৰ বুলি দুটা অপচন পাব তো প্ৰথমতে আপুনি কি কৰিব লাগিব ৰেজিষ্টাৰ হিয়াৰ প্ৰথমতে আপোনাৰ ইয়াত ৰেজিষ্টাৰ কৰিলম লাগিব তো ইয়াত আপনি ৰেজিষ্টাৰ হিয়াৰত ক্লিক কৰি দিব ক্লিক কৰি দিয়া পিছত এনেকুৱা এখন ইন্টারফেস পাব তো প্রথমে আপনার রেজিস্ট্রেশনের কারণে আপনার ডিটেলস কেটে দিব তো আপনি ষ্টেটটো আপনি সিলেক্ট করে দিব স্টেট আসাম বলে সিলেক্ট করে দিব তারপর আপনার ডিস্ট্রিক্ট আপনি ইয়ারপর সিলেক্ট করে আপনার যুক্ত ডিস্ট্রিক্ট হয় সেইটা আপনি সিলেক্ট করে পিছত ইয়াত আপনার ডিষ্ট্ৰিবিউচন কোম্পানী আপুনি কোন কোম্পানীৰ ইলেক্ট্ৰিচিটি ইউজ কৰি আছে সেইটো আপুনি দিব এ পি ডি চি এল আছাম পাৱাৰ ডিষ্ট্ৰিবিউচন কোম্পানী লিমিটেডটো আপুনি দিয়াৰ পিছত আপুনি কি কৰিব ইয়াত আপোনাৰ কনজিউমাৰ নাম্বাৰটো ভৰাব লাগিব ত' কনজিউমাৰ একাউণ্ট নম্বৰটো আপুনি ইয়াত ভৰাই দিব নেক্সট বটনত ক্লিক কৰি দিব ত' নেক্সট বটনত ক্লিক কৰি দিলে তলৰ ভাগত এনেকুৱা এখন আহিব ত' প্ৰচিডত ক্লিক কৰাৰ পিছত এনেকুৱা এখন এণ্টাৰফেচ আহিব ত' ইয়াত আপোনাৰ মোবাইল নম্বৰটো দি দিব দি দিয়াৰ পিছত ক্লিক টু চেণ্ড মোবাইল অ' টি পি ইন এছ এম এছ ক্লিক কৰি দিব আৰু তাৰপিছত আপুনি ইয়াত মোবাইলৰ অ' টি পিটো ভৰাই দিব ভৰাই দিয়াৰ পিছত ইমেইল আইডিটো যদি আপুনি দিব বিচাৰিছে দিব পাৰে নহ'লে আনমণ্ডেটেৰী নহয় নিদিলেও হৈ যায় তাৰপিছত ইয়াত কেপচাৰ ক'ডটো ভৰাই দিব ভৰাই দিয়াৰ পিছত আপুনি ছাবমিটত ক্লিক কৰি দিব যেতিয়া আপুনি ডিটেইলছকেইটা ভৰাই ছাবমিটত ক্লিক কৰিব তেনে ক্ষেত্ৰত আপোনাৰ এনেকুৱা এটা পপ আপ অ'পেন হ'ব ইউ আৰ চিয়'ৰ টু ছাবমিট ট' অ'কে ক্লিক কৰি দিব ত' ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ ৰেজিষ্ট্ৰেশ্যন ছাকচেছফুলি হৈ গৈছে তো এতিয়া আপুনি কি কৰিব লাগিব লগ ইনত ক্লিক কৰি দিব এইটো লগ ইন যিটো অপশ্যন দেখা পাইছে ইয়াত আপুনি ক্লিক কৰি দিব এনেকুৱা এখন এণ্টাৰফেচ আহি যাব আপুনি লগ ইন হেয়াৰত আকৌ ক্লিক কৰি দিব তললৈ গুচি আহিব তললৈ গুচি অহাৰ পিছত ইয়াত আপুনি চাব পাৰিছে ৰেজিষ্টাৰ্ড মোবাইল নম্বৰটো দিব লাগিব আপোনাৰ আৰু ইয়াত আপোনাৰ কেপচাটো ভৰাই দিব লাগিব তো কেপচাটো ভৰাই দিয়াৰ পিছত আপুনি নেক্সটত ক্লিক কৰি দিব তো ক্লিক করে দিয়ার পিছত আপনার রেজিস্টার্ড মোবাইল নম্বর বা ইমেইল আপনার একটা ওটিপি পি যাব সেই সেই টি ভাই লগ ইনত ক্লিক করে দিব ক্লিক করে দিয়ে পিছত আপনি পারে আপনার লগ ইন সাকসেসফুলি হয়ে গেছে গুচি আপনি তললৈ গুচি তলসি পিছত প্রসিড যুক্ত অপশন দেখা পাইছে ইয়াত আপনি ক্লিক করে দিব পিছত এনেকা এখন আহি যাব তো স্টেপ ওয়ান ্টেপ টু আরেপ থ্রি তো এই আপনার ফিল আপ করব তো প্রথমতে এপ্লিকেন্টর আহি যাব ইয়াত তাৰপিছত আপুনি কেটেগৰীটো ইয়াৰ পৰা চিলেক্ট কৰি ল'ব আপুনি যোনটো কেটেগৰী হয় কাষ্টৰ সেইটো আপুনি চিলেক্ট কৰি দিব তাৰপিছত আপুনি ডিটেইলছটো ভৰাব লাগিব ইয়াত আপোনাৰ এড্ৰেছ যদি অধৰুৱা আছে তেনেকৈটো আপুনি ফিল আপ কৰি দিব ভিলেজৰ নামটো দি দিব চিটিৰ নামটো দি দিব ডিষ্ট্ৰিক্টটো যিহেতু আছেই তাৰপিছত আপোনাৰ পিনক'ডটো দি দিব লাগিব তো পিন কার্ড তো দিয়ার পিছন যদি এটা অপশন দেখা পাইছে ডিড ইউ এনি সিএলএফ বিএল হেল্প ইন ইউর ফিলিং এপ্লিকেশন ফর্ম যদি আপনার কোনো সিএসি সেন্টারের হেল্প কৰিছে তেনে ক্ষেত্ৰত আপুনি ইয়েস ক্লিক করে দিব যদি নাই কৰা নোট ক্লিক কৰি দিব তাৰ পিছত তললৈ গুচি আহিব তললৈ গুচি তলাই পিছত ইয়াত দেখা পাইছে ডিভিজন নেম নেইম ইলেকট্রিসিটি ডিস্ট্রিবিউশন কোম্পানি তো আপোনাৰ আপনার ডিভিজনৰ হয় সেইটো সেই আপনি ইয়ারা সিলেক্ট করে দিয়ে পিছন ইত্যাদ সাব ডিভিজন আসবে সাব ডিভিশন মোট ৰহা চাব ডিভিজন হয় মই সেইটো দি দিম আপোনাৰ যোনটো হয় সেইটো আপুনি দি দিব ইয়াত দেখুৱাব আপোনাৰ কিমান কিলো ৱাৰ্ড দৰকাৰ হৈ আছে এই বৰ্তমান আপোনাৰ ঘৰখন চলাবলৈ ত' যিমান দৰকাৰ হৈ আছে সেইটো ইয়াত দেখুৱাব আৰু আপুনি কিমান কিলো ৱাৰ্ডৰ ল'ব বিচাৰিছে সেইটো আপোনাৰ ওপৰত কথা তো তাৰপিছত আপুনি কি কৰিব তললৈ গুচি যাব আৰু যদি আপোনাৰ মোবাইল নম্বৰ আৰু ইমেইল আইডিটো যদি ইডিট কৰিব বিচাৰে তেনেক্ষেত্ৰত এতিয়াও আপোনালোকে ইডিট কৰিব পাৰে তাৰপিছত ইয়াত আহিছে চ'লাৰ লুফটপ ডিটেইলছ ত' কেটেগৰীত আপুনি চিলেক্ট কৰি ল'ব লাগিব যে ৰেচিডেঞ্চিয়েল হয়নে ৰেচিডেঞ্চিয়েল ৱেলফেয়াৰ এছ'চিয়েচন হয় ত' যিহেতু ঘৰৰ কাৰণে ল'ব ৰেচিডেঞ্চিয়েল চিলেক্ট কৰি দিব তাৰপিছত ইয়াত আহিছে যে আপুনি কিমান কিলোৱাটাৰ চ'লাৰ পেনেল ল'ব বিচাৰে ত' ইয়াত চাব পাৰে ইয়াত ক্লিক হেয়াৰ টু চ'লাৰ ৰুকটপ কেলকুলেটৰ ত' কেলকুলেটৰটো কেনেকৈ চাই বা কেনেকৈ কিমান কিলোৱাটৰ আপুনি ল'ব ত' সেইটো মই অন্য এটা ভিডিঅ' দেখুৱাম তাৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব মই অতি সোনকালে আপোনালোকৰ কাৰণে ভিডিঅ'টো লৈ আহি আছোঁ তাৰপিছত ইয়াত আহিছে প্ৰপ'জড চ'লাৰ প্লেণ্ট কেপাচিটি ত' আপুনি কিমান ল'ব বিচাৰিছে ধৰি লওক আপুনি তিনি কিলো ৱাটাৰ ল'ব বিচাৰিছে ত' থ্ৰী কিলো ৱাট আপুনি দি দিলে তাৰপিছত কেপাচিটি অফ চ'লাৰ প্লেণ্ট ইফ এনি একজিষ্টিং ইনষ্টল যদি আপোনাৰ অলৰেডি ইনষ্টল আছে চ'লাৰ পেনেল তেনেক্ষেত্ৰত আপুনি ইয়াত দি দিব যে কিমান কিলো ৱাটাৰ আছে আৰু বৰ্তমান এতিয়া আপোনাৰ যদি নাই তেনেক্ষেত্ৰত একো ভৰাব নালাগে তাৰপিছত ইয়াত আহিছে ফাইণ্ড এড্ৰেছ আৰু প্লেচ তো ইয়াত কি কৰিব লাগিব ইয়াত প্ৰথমতে আপুনি ইয়াত আপোনাৰ চাৰ্চ বাৰ এটা দেখা পাইছে ইয়াত যেতিয়া আপুনি ক্লিক কৰিব ইয়াত আপুনি নিজৰ ঠাইৰ নামটো লিখিও আপুনি চাৰ্চ কৰিব পাৰে নতুবা আপুনি ইয়াত চাব পাৰে ধৰি লওক আপুনি যদি চাৰ্চ কৰে তেনে ক্ষেত্ৰত আপোনাৰ ইয়াত লাহে লাহে এড্ৰেছবিলাক আহি যাব তো ইয়াৰ পৰা আপুনি চিলেক্ট কৰি ল'ব যে আপুনি কোনটো জেগাৰ হয় আৰু যদি আপুনি ভাবিছে যে লেটিটিউড লংগিটিউডটো ডাইৰেক্ট ল'ব তো ইউজ কাৰেণ্ট ল'কেশ্যন যিটো অপশ্যন দেখা পাইছে ইয়াত আপুনি ক্লিক কৰি দিব ত' ক্লিক কৰি দিয়াৰ পিছত তেনেকুৱা হয়তো আপোনালোকৰ মোবাইলৰ ডিছপ্লে দেখুৱাব পাৰে এলাউত ক্লিক কৰি দিব তাৰপিছত অট'মেটিকেলি আপোনাৰ যিটো জেগা হয় যোনখিনিত আপুনি ইনষ্টল কৰিব বিচাৰিছে তো সেইখিনি জেগাত আপোনাৰ অট'মেটিকেলি ডিটেক্ট কৰি ল'ব আৰু ডিটেক্ট কৰি লোৱাৰ পিছত আপুনি অকণ জুম কৰি ল'ব ত' আপুনি আপোনাৰ যিটো লোকেশ্যন হয় সেইটো আপুনি চাই ল'ব তো লোকেশন সাইলভার পিছত আপনি ক্লিক কৰি দিব আপোনা কোনখিনি জাগাত ঘৰ আছে তো জেটা আপনি ক্লিক কৰি দিব ল্যাটিটিউড লংগিটিউড আহি যাব আৰু আপোনাৰ ল্যাটিটিউড লংগিটিউড লৈ লোৱা হৈছে আপোনাৰ লোকেচনটো সিলেক্ট কৰি দিয়াৰ পিছত ল্যাটিটিউড আৰু লংগিটিউড টু দিয়াৰ পিছত আপুনি সেভ এণ্ড নেক্সট জিটো অপচন দেখা বৈছে ইয়াত আপনি ক্লিক কৰি দিব তো ক্লিক কৰি দিয়াৰ পিছত এনেকুৱা এখন ইনটৰফেস পাব আপুনি ইয়াত আপোনাৰ যেটো ইলেক্ট্ৰিসিটি বিল আছে সেইখন আপোনাৰ ইয়াত আপলোড কৰি দিব লাগিব পিডিএফ জে পি জি যু ফেটতে পারে আপনি সেই ফর্মেটত আপনি আপলোড করে দিব শুজ ফাইল অপশন দেখা পাইছে ইয়াত আপনি ক্লিক করে দিব ক্লিক করে দার পিছত আপনার ফাইলটো সিলেক্ট করবেন পৰা সিলেক্ট করে দার পিছত আপনি আপলোডত ক্লিক করে দিব তো ফাইলটো সিলেক্ট করে সিলেক্ট করে দিয়ে পিছিয়ে আপলোডত ক্লিক করে দিও ত' অকণমান ৱেইট কৰিব আপোনাৰ যিটো ফাইল হয় সেইটো আপলোড হৈ যাব ছাকচেছফুলি ত' অ'কে ক্লিক কৰি দিব অ'কে ক্লিক কৰি দিয়াৰ পিছত আপুনি ডাইৰেক্ট তললৈ গুচি যাব তললৈ গুচি যোৱাৰ পিছত ফাইনেল ছাবমিট যিটো অপশ্যন দেখা পাইছে ইয়াত আপুনি ক্লিক কৰি দিব ত' ক্লিক কৰি দিয়াৰ পিছত এনেকুৱা পপ আপ অ'পেন হৈ আহিব আপুনি যিটো অপশ্যন দেখা পাইছে অ'কে ইয়াত আপুনি ক্লিক কৰি দিব তো ক্লিক করে দেওয়ার পিছত আপনার যা এপ্লিকেশন ফর্ম হয় অলৰেডি সাবমিট হয়ে গেছে তো আপনি ইয়াত যুক্ত অপশন দেখা পাইছে এপ্লিকেশন একনলেজমেণ্ট ইয়াত ক্লিক করে আপনার একনলেজমেণ্টখন আপনি ডাউনলোড করে লোক পারে ইয়ার পিছত ব্যাংকর ডিটেইলস সাবমিট করব তো আপনার ব্যাংকর ডিটেলস আপনি এটা সাবমিট পাৰিব তো তার আগে আপনি কি কৰিব একনোলজমেন্ট আপনি ডাউনলোড করে তো ইয়াত ক্লিক করে দিলে আপনার একনোলেজমেন্ট ডাউনলোড হয়ে যাব এনেকা রেসিপ্ট আপনার আহি যাব আপুনি চাব পাৰে এইটো হ'ল একন'লেজমেণ্ট ৰিচিপ্ট এইটো আপুনি পিছৰ কাৰণে থৈ দিব যেন আপোনাৰ যেতিয়া আপুনি চ'লাৰটো ল'ব তেতিয়া আপোনাৰ দৰকাৰ হ'ব পাৰে ত' ইয়াৰ পিছতে আহিব বেংক ডিটেইলছ ছাবমিট ত' আপুনি ইয়াত যিটো ছাবমিট বেংক ডিটেইলছ যিটো অপশ্যন দেখা পাইছে বা ইয়াত আপুনি তলত যাব তলত গৈ ইয়াত এটা অপশ্যন দেখা পাইছে গ' টু বেংক ডিটেইলছটো ইয়াত আপুনি ক্লিক কৰি দিব ত' ক্লিক কৰি দিয়াৰ পিছত এনেকুৱা এখন এণ্টাৰফেচ আহিব আপুনি ইয়াত আপোনাৰ বেংকৰ নেমটো দি দিব ইয়াত বেংক আপনি ইউজ করে সেইটো আপনি দি দিব দি এফ এছ চি আইএফএসসি দি তো তাৰপিছত ইয়াত একাউণ্ট হোল্ডার নেম আপনার দি দিব ইয়াত একাউণ্ট নাম্বাৰটো দিব ইয়াত আপনি সুস ফাইল যপশন দেখা পাইছে ইয়াত আপনি ক্লিক কৰি আপনার বেংকৰ পাছবুকৰ এটা যিকোনো কপি এটা দিব দি দিব পাৰে আপনি বা আপনার কেঞ্চেল চেক দিব পাৰে বা আপুনি দিব আপনি দি দিয়াৰ পিছত আপনি রিমার্ক যদি ইচ্ছা করে আপনি পাৰে বা নিদ কথা নাই তারপর সাবমিট টু এম এনআর ই আপনি সাবমিট করে দিব মানে ক্লিক করি দিব ক্লিক করে দিলে আপনার সাবমিট হয়ে যাব তো এইটাই আসে সোলার এপ্লাইর কারণে প্রসেস যদি ভিডিওটি ভাল লাগিল প্লিজ লাইক এটা করে দিব চ্যানেলত নতুন দিব আর মোস্ট ইম্পর্টেন্টলি এই ভিডিও আপনার বন্ধু বান্ধবী সকলে শেয়ার করে দাও ধন্যবাদ জয়সম